বহু প্ৰত্যাশিত অযোধ্যাৰ ৰাম মন্দিৰ আটকধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে। ৰাম মন্দিৰ মধ্যযুগীয়া স্থাপত্যৰ আৰ্হিৰে বৃহৎ কলেমৰত নিৰ্মাণ কৰা হৈছে। ৰাম মন্দিৰ ৰাম মন্দিৰৰ নিৰ্মাণ খৰতকীয়াকৈ হলেও নিৰ্মাণত কৰা হোৱা নাই কোনো গাফিলতি। বিপৰীতে হাজাৰ বছৰ ধৰি অক্ষত হৈ থাকিব ৰাম মন্দিৰ। পৰৱৰ্তী এহেজাৰ বছৰলৈ ৰাম মন্দিৰত প্ৰয়োজন নহ'ব কোনো মেৰামতি। ৰিক্টাৰ স্কেলত 6.5 প্ৰাবল্যৰ ভূমিকম্পয়ো ৰাম মন্দিৰৰ ভেটি লৰাব নোৱাৰিব। আৰু ৰাম মন্দিৰ নিৰ্মাণৰ সময়তে এই দাবী জনোৱাৰ আঁৰত আছে ৰাম মন্দিৰ নিৰ্মাণ সামগ্ৰী। সচৰাচৰ নিৰ্মাণ কাৰ্যত ব্যৱহাৰ হোৱা লোহা, ষ্টীল বা কংক্ৰিট ৰাম মন্দিৰ নিৰ্মাণত ব্যৱহাৰ হোৱা নাই। ৰাম মন্দিৰ নিৰ্মাণ কৰা হৈছে ৰাজস্থানৰ পিংক চেণ্ডষ্টোন তথা গুলপীয়া বালিয়া শিলেৰে। বংশী পাহাৰপুৰৰ শিল নামেৰে বিখ্যাত এবিধ শিল হাজাৰ বছৰ ধৰি অক্ষত হৈ থাকে। ৰাজস্থানৰ ভৰতপুৰৰ পৰা ৰাম মন্দিৰ নিৰ্মাণৰ বাবে অনা হৈছিল 4,70,000 ঘনফুট পিংক চেণ্ডষ্টোন বা বংশী পাহাৰপুৰ শিল। আনহাতে ৰাম মন্দিৰৰ ভেটি নিৰ্মাণ কৰা হৈছে 17,000 গ্ৰেনাইট ষ্টোনেৰে। ভিতৰৰ কাৰুকাৰ্য ব্যৱহাৰ হৈছে ৰং বিৰঙী আৰু বগা মাৰ্বল। ৰাম মন্দিৰৰ ভেটি 50 ফুট গভীৰলৈ বিয়পি আছে। যিকোনো সৰু বৰ জোকাৰণিত কোনো ক্ষতি নোহোৱাকৈ থাকিব পৰাকৈ ভেটিৰ পৰা শীৰ্ষলৈকে শক্তিশালীকৈ নিৰ্মাণ কৰা হৈছে ৰাম মন্দিৰ। দুবছৰ ধৰি দিনে নিশাই চলিছে ৰাম মন্দিৰ নিৰ্মাণ কাৰ্য। প্ৰত্যক্ষ বা পৰোক্ষভাৱে ৰাম মন্দিৰৰ সৈতে জড়িত হৈ পৰিছে প্ৰায় 13 কোটি লোক। চকুৰ সন্মুখতে প্ৰাণ পাই উঠিছে এক অপৰূপ মধ্যযুগীয় স্থাপত্য। ৰাম মন্দিৰৰ চৌহদৰ 70 একৰ বিশাল ভূমিত 30% অঞ্চলত নিৰ্মাণ কৰা হৈছে মন্দিৰৰ স্থাপত্য। বাকী থকা 70% মুকলি হৈ থাকিব সেউজীয়া বন গছ গছনিৰে। সেউজীয়া বন গছ গছনিয়ে দিব অনন্য ৰূপ। নিউজ ডেস্ক রিপোর্ট, News18, অসম নর্থ ইস্ট। বহু প্রত্যাশিত অযোধ্যার রাম মন্দির আটকধুনিয়াকৈ নির্মাণ করা হৈছে রাম মন্দির। মধ্যযুগীয়া স্থাপত্যৰ আৰ্হিৰে বৃহৎ কলেমৰত নিৰ্মাণ কৰা হৈছে ৰাম মন্দিৰ। ৰাম মন্দিৰৰ নিৰ্মাণ খৰতকীয়াকৈ হলেও নিৰ্মাণত কৰা হোৱা নাই কোনো গাফিলতি। বিপৰীতে হাজাৰ বছৰ ধৰি অক্ষত হৈ থাকিব ৰাম মন্দিৰ। পৰৱৰ্তী এহেজাৰ বছৰলৈ ৰাম মন্দিৰত প্ৰয়োজন নহ'ব কোনো মেৰামতি। ৰিক্টাৰ স্কেলত 6.5 প্ৰাবল্যৰ ভূমিকম্পয়ো ৰাম মন্দিৰৰ ভেটি লৰাব নোৱাৰিব। আৰু ৰাম মন্দিৰ নিৰ্মাণৰ সময়তে এই দাবী জনোৱাৰ আঁৰত আছে ৰাম মন্দিৰ নিৰ্মাণ সামগ্ৰী। সচৰাচৰ নিৰ্মাণ কাৰ্যত ব্যৱহাৰ হোৱা লোহা, ষ্টীল বা কংক্ৰিট ৰাম মন্দিৰ নিৰ্মাণত ব্যৱহাৰ হোৱা নাই। ৰাম মন্দিৰ নিৰ্মাণ কৰা হৈছে ৰাজস্থানৰ পিংক চেণ্ডষ্টোন তথা গুলপীয়া বালিয়া শিলেৰে। বংশী পাহাৰপুৰৰ শিল নামেৰে বিখ্যাত এবিধ শিল হাজাৰ বছৰ ধৰি অক্ষত হৈ থাকে। ৰাজস্থানৰ ভৰতপুৰৰ পৰা ৰাম মন্দিৰ নিৰ্মাণৰ বাবে অনা হৈছিল 4,70,000 ঘনফুট পিংক চেণ্ডষ্টোন বা বংশী পাহাৰপুৰ শিল। আনহাতে ৰাম মন্দিৰৰ ভেটি নিৰ্মাণ কৰা হৈছে 17,000 গ্ৰেনাইট ষ্টোনেৰে। ভিতৰৰ কাৰুকাৰ্য ব্যৱহাৰ হৈছে ৰং বিৰঙী আৰু বগা মাৰ্বল। ৰাম মন্দিৰৰ ভেটি 50 ফুট গভীৰলৈ বিয়পি আছে। যিকোনো সৰু বৰ জোকাৰণিত কোনো ক্ষতি নোহোৱাকৈ থাকিব পৰাকৈ ভেটিৰ পৰা শীৰ্ষলৈকে শক্তিশালীকৈ নিৰ্মাণ কৰা হৈছে ৰাম মন্দিৰ। দুবছৰ ধৰি দিনে নিশাই চলিছে ৰাম মন্দিৰ নিৰ্মাণ কাৰ্য। প্ৰত্যক্ষ বা পৰোক্ষভাৱে ৰাম মন্দিৰৰ সৈতে জড়িত হৈ পৰিছে প্ৰায় 13 কোটি লোক। চকুৰ সন্মুখতে প্ৰাণ পাই উঠিছে এক অপৰূপ মধ্যযুগীয় স্থাপত্য। ৰাম মন্দিৰৰ চৌহদৰ 70 একৰ বিশাল ভূমিত 30% অঞ্চলত নিৰ্মাণ কৰা হৈছে মন্দিৰৰ স্থাপত্য। বাকী থকা 70% মুকলি হৈ থাকিব সেউজীয়া বন গছ গছনিৰে। সেউজীয়া বন গছ গছনিয়ে দিব অনন্য ৰূপ। নিউজ ডেস্ক রিপোর্ট, News18, অসম নর্থ ইস্ট।